family. Family. We want nasty. Nasty, nasty. We want nasty. Nasty, nasty. We want a homeland. Homeland. We want nasty. Nasty, nasty. Be the big old man. Go back, go back. Be the big old man. Go back, go back. আহোম জনগোষ্ঠীয়ে হৈছে মূল দাবী জনজাতিকৰণ আৰু স্বায়ত্ব শাসন। বিগত সময়ত আমি দেখিবলৈ পাইছোঁ যে কংগ্ৰেছ চৰকাৰ পুনৰ শাসন কাৰ্য আমি দেখিলোঁ। এই জনগোষ্ঠীক তেওঁলোকে প্ৰতাৰণা কৰিলে আৰু 14 চনৰ নৰেন্দ্ৰ মোদী আহি এটা ঘোষণা কৰিছিল যে ছমাহৰ ভিতৰত আমি কেন্দ্ৰীয় চৰকাৰ যদি আমাৰ গঠন হয় দিল্লীত, আমি ছমাহৰ ভিতৰত তাই আহোমসকলক জনজাতিকৰণ প্ৰদান কৰা হ'ব। কিন্তু ছমাহ পাৰ হৈ আজি 10 বছৰ পাবলৈ হয়। গতিকে আমি নৰেন্দ্ৰ মোদীক আজি সংবাদ মাধ্যমৰ যোগেদি প্ৰশ্ন কৰিব বিচাৰিছোঁ যে আপুনি সততে কৈ থকা বিভিন্ন সংবাদ মাধ্যম, বিভিন্ন ৰাজহুৱা সভাত কৈ থাকে যে সবকা সাথ, সবকা বিকাশ, সবকা বিশ্বাস। এতিয়া বিশ্বাস যিটো বিশ্বাসৰ শব্দ, সেই শব্দটো আমি বিজেপি চৰকাৰক, নৰেন্দ্ৰ মোদী চৰকাৰক, অমিত শ্বাহ চৰকাৰক আমি কেনেকৈ কৰিম? যে পাৰে পাৰে এই জনগোষ্ঠীটো প্ৰতাৰণা কৰি আহিছে। আৰু মই এটা কথা স্পষ্ট কৰিব বিচাৰিছোঁ যে আজি সংবাদ মাধ্যমৰ যোগেদি আমাৰ 50 লাখ আহোম জনগোষ্ঠীক এই যিখন চৰকাৰ 10 বছৰীয়া এই প্ৰতাৰণা চৰকাৰ, আগন্তুক 2024 চনৰ যি লোকসভা নিৰ্বাচন আহিছে, 50 লাখ জনগোষ্ঠীয়ে যথাযথ প্ৰত্যুত্তৰ আৰু তেওঁলোকৰ ভোটাৰ দৰে বৰ্জন আৰু তেওঁলোকৰ যিসকল বিধায়ক বা এম পি যে আপোনালোকৰ আমাৰ আহোম অধিকাৰ অঞ্চলত সোমাবলৈ আহে, তেওঁলোকক যে আমাৰ জনগোষ্ঠীয়ে বহু খেদন দিয়ে, এই কথাটো মই আহোম জনগোষ্ঠীক, 50 লাখ জনগোষ্ঠীক আমাৰ তৰফৰ পৰা, তাইৰ তৰফৰ পৰা আমি আহ্বান জনাইছোঁ। লগতে আৰু এটা কথা যে 2024ৰ আগন্তুক নিৰ্বাচন আহি আছে আৰু খন্তেক সময়ৰ পাছতে 2024ৰ নিৰ্বাচন হ'ব। গতিকে এই সময়ৰ ভিতৰতে যদি বিজেপি চৰকাৰে জনজাতিকৰণ নকৰে, স্বায়ত্ব শাসন যদি প্ৰদান নকৰে, তেতিয়াহ'লে তাই আহোম যুৱ পৰিষদে আগন্তুক দিনত অসম বন্ধৰ দৰে, 100 ঘণ্টি অসম বন্ধৰ দৰে কাৰ্যসূচী ল'বলৈ কিন্তু আমি কুণ্ঠাবোধ নকৰোঁ। এই কথা আমি বিজেপি চৰকাৰ আৰু দিল্লীত বহি থকা নৰেন্দ্ৰ মোদী আৰু অসমৰ দিশপুৰত বহি থকা হিমন্ত বিশ্ব শৰ্মাক আমাৰ স্পষ্ট আজি সংবাদ মাধ্যমে ঘোষণা কৰিছোঁ। ধন্যবাদ। Homeland. We want nasty. SDSD. We want